Soya Loy, Niji Chantahan. তো গাইছ ইমান দিনৰ টিকা ভাটা ৰোডৰ পিছত অলপমান বৰষুণ দি সন্তোষ দিছে তো বতৰটো ঠাণ্ডা ঠাণ্ডা হৈছে নহ'লে এনেকুৱা গৰম আছিলে এইকেইদিন তো থাকিব নোৱাৰা হৈ গৈছিলোঁ গৰমত তো আজি বতৰটো ভাল কৰিছে আজি শনিবাৰ তো আজি আজি ভাবিছোঁ সন্ধিয়ালৈ ফুৰিব চাম ৰাতি আচাৰ্যটো ৰবি শৰ্মাৰ শ্ৰী ৰঘুপতি তো অলৰেডি টিকেট কাটি ৰাখিছোঁ কালিয়ে তো এইকেইটা টিকেট তো যোৱাকালিয়ে কাটি ৰাখিছোঁ নহ'লে পোৱা আশাই নাছিল তো আজি টিকেট কাটিব গ'লে নাপালোৱে হয় তো পূৰা হাউচফুল মাৰি আছে শ্ৰী ৰঘুপতি তো বহুত ভাল হোৱা বুলি শুনিছোঁ তো অসমীয়া ফিল্ম জগতৰ এটা নতুন হৈ উঠিছে বোলে এই ফিল্মখনৰ পৰা তো চাবৰ কাৰণে বহুত উৎসুকেৰে আছিলোঁ আৰু ৰবি শৰ্মা মই একদম সৰু থকাৰ পৰা ৰবি শৰ্মাৰ ফিল্ম ভাল পাওঁ ৰবি শৰ্মাক অসমীয়া ফিল্মৰ হিৰো হিৰো যেন লাগে আৰু হিৰো তো আজি চাব যাম তো আপোনালোককো অলপ অলপ ক্লিপ দেখুৱাম আপোনালোকেও যদি যোৱা নাই যাব চাবৰ কাৰণে শ্ৰী ৰঘুপতি খুব সুন্দৰ হোৱা বুলি শুনিছোঁ তো নিশ্চয় যাব আপোনালোকে তো ফিল্মখন চাই উঠি আৰু কম তো এয়া ৰঘুপতি চোৱাৰ দৰ্শকৰ ভিৰ তো এটা শ্ব' হৈ গ'ল তো ইয়াৰ মানুহ নামি আছে তো আমি ওপৰত যাবৰ কাৰণে ৰখি আছোঁ কিবা এটা কৈ থৈ যোৱা কৈয়া আৰম্ভ হ'ল তো ইয়াৰ পৰা ভিৰ প্ৰত্যেকটো শ্ব'য়ে হাউচফুল মাৰি আছে ৰঘুপতি টংলা ছায়া চিনেমা হলত ৰঘুপতি চালোঁ তামাম হৈছে ফিল্ম তো আপোনালোকে যদি এতিয়াও চোৱা নাই তো টিকেট কাটক আৰু যাওক ৰঘুপতি চাওক তিনিটা চাৰিটা শ্ব' লাগি আছে ৰাতিপুৱা দুপৰীয়া সন্ধিয়া আকৌ ৰাতি তো যাওক চাওক।